গুড মৰ্ণিং বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি বাজলৈ ওলোৱা হয়, আজি চুৱা ভাঙিছে, পিউবেটোৰ আজি বাহিৰলৈ ওলাব, আজিৰ পৰা ওলাব পাৰিব আৰু বাহিৰলৈ। মই এতিয়া গা পা ধুই মেলি পোনেই সোমাইছোঁ ভিতৰত, তাৰপৰা দিনটো আজি কেনেকৈ পাৰ কৰোঁ আপোনালোকে চাই যাব। ভিডিঅ'টো তেতিয়াহ'লে ষ্টাৰ্ট কৰি দিওঁ বলক। এইবোৰ ধনুকাৰ বহী কলম ৰেডি কৰা হৈছে, টিকিলো বেটো লিখিব সেইটো কাৰণেই। বাহিৰত এইফালে আয়োজন কৰা হৈছে, আমি বহিম। ৰুমৰ গোটেই পৰ্দা চৰ্দাবিলাক চব ধুৱাই দিয়া হৈছে, যিহেতু চোৱা আছে সেইটো কাৰণে। চুলি তুলি ফনিয়াই লওঁ আৰু তাৰপিছত খাই বৈ বাহিৰত যাম। আপোনালোকে কিন্তু ভিডিঅ'টো অলপ স্কিপ নকৰিব, সম্পূৰ্ণ চাই যাব দেই। টিটি বাহিৰলৈ ওলাব যায় যে পূৰা ফূৰ্তি লাগিছে তাৰ আৰু। আজি ডেনকিয়ালত আছে দেই, আজি একদম ডেনকিয়ালত আছে দেই, আজি একদম ডেনকিয়া ঠাণ্ডা লাগিছে নাই লগা, আজি ডেন কিয়ালত আছে দেই, আজি আজি ডেন কিয়ালকে আছে। ৰেডি হৈ আছে, এখন ধানুকাৰ নালাগে। তলত মাৰাচোন, কাটি দিওঁ।
Aduh,
কণী পাৰিব নে বিৰ বনালে খাব নেকি এইটো চিলিণ্ডাৰ সেইটো